আন্তর্জাতিক মাতৃ দিবস উপলক্ষে আমি জে এম এস জি সোল মিশন চ্যারিটেবল ট্রাস্টৰ ফালৰ পৰা এটি সৰু কাৰ্যসূচী আগবঢ়াইছোঁ। আমি কেইগৰাকীমান মাতৃক সম্বৰ্ধনা জনাম আৰু মোৰ লগতে মোৰ জে এম এস জি সোল মিশন চ্যারিটেবল ট্রাস্টৰ ফাউণ্ডাৰ আছে সোণালী গগৈ। মাতৃ লৈ বহুত বহুত সেৱা জনালোঁ আৰু লগতে মাতৃসকলক আজি আমাৰ এটা অনুষ্ঠানৰ পৰা আমাৰ যিটো আমাৰ চ্যারিটেবল ট্রাস্টৰ পৰা আমি এনেকুৱা কেইগৰাকী মানুহ আমি মাতৃ মানে বাচি উলিয়াইছোঁ যিগৰাকী বহুত হাতি খায়, তেওঁলোকে প্ৰতিটো দিনত তেওঁলোকে সংঘৰ্ষ কৰি থাকে কিন্তু তেওঁলোকৰ বাবে ভাবিবলৈ কাৰো আহৰি নাই। আৰু তেনেকৈ মাতৃয়ে হ'ল এগৰাকী মাতৃ, তেওঁ এখন আপোনাৰ নামটো অঞ্জু দেৱী আজি মাতৃ দিৱস বুলি গম পাইছোঁ। আজি মাতৃ দিৱসৰ কাৰণে আপোনাক আমি শুভেচ্ছা জনাবলৈ আহিছোঁ আৰু আপুনি ইমান কষ্ট কৰি আপুনি যে এনেকুৱা এটা হেৰিৰে সংঘৰ্ষ জীৱন কৰিও হাৰ মনা নাই, দুজনীকে ছোৱালী আপুনি পালন পোষণ কৰি আছে, আপুনি সঁচাকৈ আমাৰ ধন্যবাদৰ পাত্ৰ। আমাৰ পৰা বহুত বহুত আপোনাৰ কাৰণে থাকিলে শুভেচ্ছা। আপোনাৰ ছোৱালী দুজনী আমি মংগল কামনা কৰিছোঁ, আপোনাক আমি সৰু এটা আমি উপহাৰ দিম আৰু আপুনি হাৰ নামানিব, আমি আপোনালোকৰ কাষত আছোঁ আৰু যেতিয়া আপোনালোকৰ কিবা প্ৰয়োজন হয় আমাক কণ্টেক্ট কৰিব। মাদাৰ্ছ ডে মাতৃ দিৱস আৰু আপোনাৰ কাৰণে কিছু সৰু আমাৰ পৰা ভাল লাগিছে। আপোনাৰ যিখিনি সন্মান দিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ। আপোনালোকে একো নাই, আপুনি জীৱনত কেতিয়াও হাৰ নামানিব। নাৰী হৈও আপুনি ইমানখিনি কাম কৰিছে পুৰুষৰ সমানে সমানে, আপোনাৰ সদায় সুস্বাস্থ্য কামনা কৰিছোঁ। নমস্য আমাৰ এটা জে এম এছ জি সোল মিশন নামৰ চেৰিটেবল ট্ৰাষ্ট আছে আৰু সেইটো ফালৰ পৰা আমি দুগৰাকীমান এনেকুৱা সম্বৰ্ধনা জনাই আছোঁ। আপোনাৰ ল'ৰা ন কি নাম তোমাৰ? শ্ৰী নিকুটন তালুকদাৰ। নামটো কি? শ্ৰী নিকুটন তালুকদাৰ। মাস্কখন খুলি দিয়াচোন। কোন স্কুলত পঢ়া? অ' বঢ়িয়া, ভেৰি গুড। আপোনাৰ নামটো কি? শ্ৰী অনিতা তালুকদাৰ। আপোনাৰ নামটো অনিতা তালুকদাৰ। আজি মাতৃ দিৱস উপলক্ষে নামটো অনিতা তালুকদাৰক আমি এটি সৰু সম্বৰ্ধনা জনাইছোঁ। হেপি মাদাৰ্ছ ডে। আৰু এইটো এটি সৰু উপহাৰ আমাৰ তৰফৰ পৰা। একচুৱেলি আজি আমি মানে কি কৰিছোঁ, আমাৰ এটা চেৰিটেবল ট্ৰাষ্ট আছে জে এম এছ জি সোল মিশন। মোৰ নামটো লাইব্ৰেৰী জে এম বুলি আৰু মোৰ সহযোগী তাই ৰশ্মী চাহ। আমি দুয়োগৰাকীয়ে মানে এটা এনেকুৱা কাম কৰিছোঁ যে যিসকলে খাটি খায় মানে দিনৰ পৰা ৰাতিলৈকে নিজৰ পেটৰ কাৰণত সন্তানৰ পালন পোষণৰ কাৰণত কাম কৰি আছে, তেওঁলোকক আমি সৰুকৈ এটা সম্বৰ্ধনা জনাইছোঁ যে জীৱনত কেতিয়াও আপোনালোকে হতাশ হ'বলগীয়া নাই। মাইকী মানুহে আজিকালি চব কৰিব পাৰে, গতিকে কোনো এইবিলাকৰ সৰু কামো কৰিব নাই। গতিকে সেইকাৰণে আমাৰ ভাল লাগিছে আপোনালোকে ইমান কষ্ট কৰি আছে। আমি সৰু গামোচা দিয়া হেপি মাদাৰ্ছ ডে। বাইদেউ আজি গমেই নাপায় যে আজি মাতৃ দিৱস হয়, জানে? ইমান ভাল জানে।
আপনালোক আজি মাতৃ দিব আজি মাক বিলাকৰ দিন সেইকাৰণে আপোনালোকে মাক যে ইমান কষ্ট কৰি কৰি যে খাই থাকে সদায় আজি সেইকাৰণে আমাৰ ফালৰ পৰা খোৱালোঁ দেই গম পাইছে ইমান উৰণি বাৰণি গাম আজি বেলেগ লাগিছে দেখি সবকে